JMCHৰ মৰ্গত থকা হহ কন্টেইনাৰক লৈ ৰহস্য কন্টেইনাৰ সমূহত আছে মানৱংগৰ নমুনা কোনে কেতিয়া কিয় এইদৰে গুটাই থৈছে মানৱংগৰ নমুনা নিউজ 18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য আজি আমি এটা যি দৃশ্য দেখুৱাবলৈ আহিছোঁ সেই দৃশ্যই অসম আৰক্ষীৰ তদন্তৰ ক্ষেত্ৰত যে কিমান হিন্দেহি আছে সেই কথা জল জল পটপটকৈ ফুটাই তুলিব আমি কিছুমান দৃশ্য দেখুৱাব বিচাৰিছোঁ মই যত উপস্থিত আছোঁ যে বহু অপৰাধজনিত গোচৰৰ ক্ষেত্ৰত ফৰেনচিক চায়েন্সৰ সহায় লোৱা হয় আৰু এই যিসমূহ বটল আমি দেখুৱাইছোঁ সেই বটলসমূহত সংৰক্ষণ কৰি থোৱা হৈছে বহু মৃত লোকৰ শৰীৰৰ বিভিন্ন অংগ আৰু যিসমূহ অংগ তেওঁলোকৰ সেই ঘটনাসমূহৰ সেই অপৰাধজনিত ঘটনাসমূহৰ তদন্তৰ ক্ষেত্ৰত যি মৰণোত্তৰ পৰীক্ষা কৰা হয় আৰু সেই মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকৰ শৰীৰৰ ভিতৰৰ সেই অংগসমূহৰ পুনৰ উচ্চ পৰ্যায়ৰ ফৰেনচিক পৰীক্ষা কৰাৰ বাবে প্ৰেৰণ কৰিব লাগে দৰাচলতে যি তদন্তকাৰী বিষয়া তেওঁলোকে প্ৰেৰণ কৰিব লাগে কিন্তু আপোনালোকে জানি আচৰিত হ'ব যে বিগত প্ৰায় 10 বছৰ জুৰি মই যত উপস্থিত আছোঁ বৰ্তমান জে এম চি এইচৰ সেই মৰ্গৰ বিশেষ কোঠাত সেই কোঠাত তিনিটাকৈ কোঠা বন্দী কৰি থোৱা হৈছে হত্যাকাণ্ডকে ধৰি বিভিন্ন অপৰাধৰ বলি হোৱা লোকৰ লগতে অপৰাধীৰ শৰীৰৰ বিভিন্ন অংগৰ নমুনা এইদৰে ৰখা হৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয় মৰ্গত 2012 চনৰ পৰা 11 বছৰে মৰ্গৰ 3টা কোঠাত এইদৰে ক্ৰমাগতভাৱে দমাই থোৱা হৈছে মানৱ অংগৰ কণ্টেইনাৰ ফৰেনচিক পৰীক্ষাৰ বাবে পঠোৱাৰ উদ্দেশ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছিল মানৱ অংগৰ এই নমুনা পাছে অজ্ঞাত কাৰণত বিজ্ঞানগাৰলৈ নপঠিয়াই 11 বছৰে এনেদৰে দমাই থোৱা হৈছে মানৱ অংগৰ নমুনাসমূহ যে এনেধৰণে চক লক্ষ্য কৰক যে এনেধৰণে শ শ শ এনেধৰণৰ বৈয়ামৰ ভিতৰতে ফৰ্মেলডিহাইডত হয়তো এনেধৰণৰ সংৰক্ষণ কৰি থোৱা হৈছে বিভিন্ন থানাৰ গোচৰৰ এইসমূহ এই যিসমূহ মানৱ শৰীৰৰ অংগৰ গুৰুত্বপূৰ্ণ অংগ তেওঁলোকে ফৰেনচিকৰ বাবে এনেধৰণে ইয়াতে থোৱা হৈছে কিন্তু তাৰপিছতো যাতে যেন কাৰোৰে কাণষাৰ নাই কিয়নো 10 বছৰ হয়তো অতিক্ৰম কৰিছে ইয়াত সংৰক্ষণ কৰি থোৱা এনেধৰণৰ বিভিন্ন ফৰেনচিক পৰীক্ষাৰ বাবে সংৰক্ষণ কৰি থোৱা এই অংগ প্ৰত্যংগসমূহৰ চৰাইদেউ শিৱসাগৰ আৰু যোৰহাট জিলাৰ প্ৰতিখন থানা আৰু আৰক্ষী চকীৰ অধীনৰ শ লোকৰ অংগ প্ৰত্যংগৰ নমুনা 11 বছৰে এনেদৰে পৰি থকা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ লগতে এই ঘটনাই উদঙাই দিছে গোচৰ একোটাৰ তদন্ত আৰক্ষীৰ চূড়ান্ত গাফিলতি প্ৰশ্ন হয় এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতো জে এম চি এইচৰ মৰ্গত এনেদৰেই পৰি থাকিব নেকি মানৱ অংগৰ নমুনাসমূহ নে আৰক্ষীয় উদ্যোগ লৈ ফৰেনচিক বিজ্ঞানগাৰলৈ পঠিওৱাৰ ব্যৱস্থা কৰিব কণ্টেইনাৰসমূহ যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট